মুখ্যমন্ত্রীক আমি এটাই আহ্বান জানাম। বন্ধুসকল, ওচৰ বাসিন্দা কি কলে আপোনালোকে শুনিলে? হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। গাইজ, আজি দেখিছে ৰোপেক্সৰ ওপৰত আছো আৰু আহি আছো মাজুলীলৈ বুলি। আৰু দলঙৰ ভিডিঅ' আপোনালোকক বহুত দিন হ'ল দিয়া নাই, কি হৈছে কি নহৈছে দেখাবলৈ আহি আছো। এইটো যে দেখাম, আৰু আহিছে মোৰ লগত মোৰ বন্ধু, এতিয়া বৰ্তমান কেমেৰাকৈ আছে। আৰু ভিডিঅ'টো বলক এইখিনিতে ষ্টাৰ্ট কৰিলোঁ, আৰম্ভ কৰোঁ। লেটছ গ' টু দা মাজুলী। পতিয়াগাঁও পালোহি, মাজুলী পতিয়াগাঁও কমলাবাৰীৰ পৰা সোমাই আহিলোঁ। এইবিলাক যাব লাগিব আগলৈ। আৰু গৰু গৈ আছে, গৰুৰ লগতে আমিও যাম। কুচবি আৰু এয়া দিনটো কি হ'ল, গোলাপ হৈ গৈছে আৰু পাঁচ মিনিট আৰু পাঁচ বঢ়িয়া গাইছ। আহি আহি দলঙৰ ওচৰে পালোহি, আৰু বেছি দূৰ নাই, অলপ দূৰ গ'লে দলং পামগৈ। আৰু ওচৰতে এয়া দেখিছে ষ্টকটো আছে, ইয়াতে যন্ত্ৰ পাতিবোৰ আছে, মেচিন চেচিন এইবোৰ যি টি। বৰ্তমান মানুহ নাই ইয়াত কোনো, আৰু এইফালে আমি যাই থাকিব লাগিব। লেটছ গ' বন্ধুসকল, আহি আহি এক নম্বৰ খুঁটাটোত পালোহি। মই আপোনালোকক আগতেও দেখাইছোঁ এক নম্বৰ খুঁটা, আৰু খুঁটাৰ ওচৰত কোনো মানুহ চানুহ নাই। মোৰ ওচৰৰ পৰা দেখাইছোঁ আপোনাৰ খুঁটাটো। বৰ্তমান সময়ত কোনো ইয়াত কাম চলি থকা নাই এক নম্বৰ খুঁটাৰ ওচৰত। আৰু আমি আগলৈ সোমাই যাম এইফালে, এই খুঁটাবোৰ আছে দেখিছে। কাম হৈছে নাই মই আপোনালোকক দেখামগৈ, একদম বম্বুতে পাৰলৈকে যাম। চাই থাকক ভিডিঅ'তে, মজা পাব। বন্ধুসকল, ইয়াত দেখিছে মই আহি আছোঁ, আহি আহি আপোনালোকক দেখাইছোঁ, স্কুটি চলাই চলাই আপোনাক ভিডিঅ' কৰি আহিছোঁ। এইটো আঠ নম্বৰ খুঁটাটো, এইটোৱে আপোনাৰ গাফিলতি চলিছিলে, মানে ফাটি গৈছিলে খুঁটাটো, বৰ্তমান সময়ত হেৰি কৰিলে বুলি কৈছে। এইটো হৈছে আঠ নম্বৰ খুঁটা, ফাট মেলিছিলে। আগলৈকো যাম, কোনো মানুহ নাই, কাম কৰা মানুহ কোনোৱেই নাই, কিবা হ'ল নাজানো। ওচৰৰ মানুহে কৈছে বস্তুবোৰ মেচিনবোৰ চব এমাহৰ আগত লৈ গৈছে বুলি কৈছে ইয়াৰ পৰা। কি হৈছে বুজি পোৱা নাই, মনটো বহুত দুখেই লাগিছে আহি। মই ভাবিছিলোঁ বহুত দ্ৰুতগতিত কাম চলি আছে, কাম বৰ্তমান সময়ত বন্ধ হৈ আছে। গাইছ, পানীবোৰ দেখি গা ধুবলৈহে মন গৈছে, গা গা। আৰু আহি আহি ব্ৰহ্মপুত্ৰৰ কাষত পাই গ'লোহি, আপোনালোকে দেখিছে এইটো খুঁটা, এটা খুঁটা এইখিনি আছে। আৰু ইবাৰ আহোঁতে আপোনালোকক মই দেখাইছিলোঁ, ইয়াতে আপোনাৰ চিমেণ্ট আছিলে, লোহাৰ চোহাৰ এনেকুৱা ইয়াত ৰাখিছিলে এই জেগাবোৰত। বৰ্তমান সময়ত কোনো মানুহেই নাই ইয়াতে, জনশূন্য হৈ আছে। আৰু আগলৈ গৈ থাকোঁ ব্ৰহ্মপুত্ৰৰ কিনাৰলৈ। আগতেও এটা বহুত দূৰত খুঁটা পুতিছিলে, লোহাৰৰ কাম কৰিছিলে, এটা আছিলে খুঁটা, এতিয়া যাব নোৱাৰি। বৰ্তমান ইয়াত নাও দেখিছে, নাও গৈ আছে আগত। ব্ৰহ্মপুত্ৰ পানী যিহেতু বাৰিষা কটা, সেইকাৰণে নাও গৈ আছে এইফালে। মনটো দুখ লাগিছে, জনশূন্য হৈ আছে, একেবাৰে কাম বন্ধ হৈ গৈছে। যিহেতু মাজুলী আৰু যোৰহাটৰ এটা সপোন এই দলংখনেই আছিলে, বৰ্তমান সময়ত কাম বন্ধ হৈ আছে। অতি সোনকালে কাম আকৌ হৈ উঠক তাৰে কামনা কৰিছোঁ। আৰু কাৰোবাক যদি লগ পাওঁ কোম্পানীৰ মানুহ, আপোনালোকক কম কি কাৰণে কাম বন্ধ হৈ আছে, কি কথা কি বতৰা। সেয়ে গাইজ, এঘাৰ নম্বৰ খুঁটাটো আৰু আঠ নম্বৰ খুঁটা, আঠ নম্বৰ খুঁটা দুটা খুঁটাই মানে গণ্ডগোল দেখিয়ে কাম বন্ধ আকৌ হ'ব চাগে সোনকালে।
Guys, 11 নম্বৰ খুটা আৰু 8 নম্বৰ খুটাটো মই আপোনালোকক দেখাই আহিলো আৰু 11 নম্বৰ খুটাৰ কথা গম পোৱা নাছিলো এ বৰ্তাই কৈ দিছে 11 নম্বৰ খুটা আৰু 8 নম্বৰ খুটাটো কিবা ফাটমলা দেখিয়ে কামবো বন্ধ কৰি দিলে আৰু এক মামান হৈছে বস্তু বস্তু লৈ গল বুলি কৈছে ইয়াতে সব আছিল যোৱাবাৰ হওঁতে মই দেখিছিলো আপোনালোকক কৈছো আগত কোম্পানী মানুহ আছে বুলি কৈছে কোম্পানী মানুহক কিবা কৰিব পাওঁনি খুদিম গৈ থাকো তালৈকে আপোনালোকে ভিডিঅটো কণ্টিনিউ কৰি গৈ থাকিব বন্ধুসকল ওচৰ বাসিন্দা আছে দাদা আছে দাদা কওকচোন দলঙৰ কাম কেতিয়াবা বন্ধ হ'ল কি কথা কি বতৰা দলঙৰ কাম মানে আজি প্ৰায় তিনিমাহ হ'ল বন্ধ হৈ আছে এই কোনোবা কোম্পানীক দিছে বুলি কোৱা আছে আজিলৈকে কাম কৰিবলৈ মানুহে অহা নাই আমাৰ স্থানীয় লোক হিচাপে আমি এটাই জনাম যে অতি শীঘ্ৰে আমাক যি কথা দিছিলে সেই কথা ৰাখিব লাগে আমি বহুত আশাবাদী আমি আশা কৰি আছোঁ যে আমাৰ মাননীয় মুখ্যমন্ত্ৰীক আমি এটাই আহ্বান জনাম যে মাজুলীবাসী আশাত মগ্ন হৈ আছোঁ গতিকে আমাক অতি শীঘ্ৰে এই আশা পূৰণ কৰিব লাগে এয়া আজিলৈকে লেবাৰ নাই সব পুৰা খালী হৈ আছে আমাৰ দলঙৰ কাম এয়া চিমেণ্ট লেপন দিয়া আছে গতিকে আমি তেনেকুৱা আমাৰ লগত হেতালি খেলিছে গতিকে আমাক দলংখন অতি শীঘ্ৰে লাগে আমাৰ বহুত অসুবিধাৰ সন্মুখীন হৈছে আজিলৈকে লেবাৰ এটা পাবলৈ নাইকিয়া হ'ল বিশেষ আমি একো ক'বলগীয়া নাই মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটাই আহ্বান জনাম যে অতি শীঘ্ৰে আমাক দলংখন লাগে আৰু আগত যেনেদৰে দ্ৰুতগতিত চলি আছিলে সেই কামবিলাক দ্ৰুতগতিয়ে চলিব লাগে এতিয়া মন্থৰ গতিত চলাটো দূৰৈ কথা লেবাৰ পাবলৈ নাইকিয়া হ'ল গতিকে আমি অনুৰোধ জনাইছোঁ যে আমাক সোনকালে আশাবিলাক পূৰণ কৰিব লাগে খুটা যে ফাটিছিলে আপোনাৰ কোন কোন খুটা ফাটিছিলে ফাটিছিলে 10 নম্বৰ খুটাটো ফাটিছিলে 8 নম্বৰ 10 নম্বৰ দুটাৰ ভিতৰত অলপ ৰিজেক্ট হৈছে বুলি কোৱা শুনিছিলোঁ গতিকে আমি 8 নম্বৰটো দেখিছিলোঁ ফাটি গ'ল তাত প্ৰলেপ দি ৰিপেয়াৰিং কৰি দিছে বুলি কৈছে কিবা কেমিকেল দি গতিকে সেয়াই আৰু কথা কাম বন্ধ হোৱা এতিয়া প্ৰায় 4 মাহ হ'ল একমাহৰ আগৰ পৰা বস্তুবিলাক নি আছে ইয়াত চিমেণ্ট লৈ গ'ল আৰু তোমাৰ বেলেগ কোম্পানী এটাই আমি সুধিলত বেলেগ কোম্পানী এটাই পাইছে যে চিমেণ্টটো বেয়া হৈ যাব গতিকে বেলেগ জেগাত কাম চলাই আছে তাত চিমেণ্টটো হটোৱাই দিছে তেনেকে কোম্পানী মানুহে কৈছে আচ্ছা ধন্যবাদ দাদা হ'ব গাইছ মেচিনবোৰ আছে আৰু খুটাটো দৈৰ্ঘ্য চাওক দৈৰ্ঘ্যতে হ'ব মোৰ সম্ভৱ এই আৰু কোম্পানীৰ মানুহ নাই গাইছ ইহঁতে এনজয় কৰিছে আৰু ইহঁতে শুইছে পুৰা এয়াই আছিলে ভিডিঅ'টো আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ গোটেই দলঙৰ কি কি হৈছে কি কি নাই হোৱা আপোনালোকক যি পাৰিলোঁ আৰু কোম্পানী মানুহৰ কাৰণে ভাল লাগিলহেঁতেন গাইছ এতিয়া কোম্পানী মানুহ নাই পুৰা ঘামি গৈছোঁ দেখিছে জোল পৰি গৈছোঁ ইয়াৰ পৰা যাওঁ তামাম ৰ'দ পৰিছে যিহেতু ব্ৰহ্মপুত্ৰৰ কাষতে আছোঁ বালিবোৰ আছে কাৰণে গৰম বেছি সেয়েহে এতিয়া যাওঁগৈ আৰু গাইছ ফেৰিও ধৰিবগৈ লাগিব বহুত দুখ লাগিছে গাইছ মনটো যিহেতু মাজুলী মানুহৰ আয়ুস ৰেখা বুলি ক'লে বেয়া নহয় বহুত ফূৰ্তি পাইছিলে কামটো চাগে বন্ধ হ'লত মানুহবোৰৰ বহুত মনটো দুখ আৰু আমাৰো নিজৰো দুখ লাগিছে কিয়নো যোৰহাট মাজুলী এটা আয়ুস ৰেখা হিচাপে আছিলে কাম হ'ব চাগে ইমান নোহোৱাও নহয় যেতিয়া ইমানখিনি কাম কৰিলে হ'ব খালি কাম কিবা খুটা ফাটমেলাৰ কাৰণে কাম বন্ধ হৈছে বুলি কৈছে সেয়াই আৰু গাইছ আৰু এইটো চাওক ইয়াত মালটো এনেকৈ উঠি লৈ কুঁৱাৰ পৰা 20 ফুট দূৰত বজাই ৰাখক নহ'লে কি গাইজ খহি পোৱা চান্স আছে নি নাজানো আৰু বন্ধুসকল ওচৰৰ বাসিন্দাই কি ক'লে আপোনালোকে শুনিলে তেওঁলোকৰ মনত বহুত ক্ষোভ আছে দলংখন দ্ৰুতগতিত কামবোৰ হৈ আছিলে কৈছে এতিয়া কামবোৰ বন্ধ হৈ গ'ল মনটো বহুত বেয়া তেওঁলোকৰ আমাৰো মনটো বেয়া দিয়কচোন আহি একো নাপালোহি আৰু কাম দ্ৰুতগতিত হৈ আছে বুলি গম পাইছিলোঁ কিন্তু কাম বন্ধ হৈ গ'ল আৰু হাতী হ'লে ফালে কি হৈছে কি নহৈছে কাইলৈ আমি যাম তাতো আপোনাক দেখামগৈ কি হৈছে কি নহৈছে আৰু এতিয়া আমি ৰ'দতে যামগৈ ভিডিঅ'টো ইমানেই আছিলে যদি ভাল লাগিলে লাইক এটা কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব অন্য এটা ভিডিঅ' লগ পাব খুজিলে আজিলৈ বাই বাই এয়া গাইছ নদীৰ মাজৰ ফকলেট